Hello student. First of all, I welcome all of you to my online banking classes and myself Hemanta Saikia, a faculty of Kalpataru Academy, Department of Commerce. Today, we are going to discuss about some important concept, or you can say some important terms which are used in banking. So first concept is the net demand and time deposit, or you can say liabilities. So yet যেটো net demand and time liabilities বুলি কৈছে এটো আমি কি হয় টাইম ডিপোজিট কৰিব পাৰো লাইবিলিটিছও কৰিব পাৰো কাৰণ যেটো আমি ডিপোজিট আমি বেংকত জমা দিও তো বেংকৰ কাৰণে হেতু কি হয় লাইবিলিটিছ হয় সো বেংকে হেতু কি লাইবিলিটিছ বেংকৰ কাৰণে হেতু কি দেনা হয় লাইবিলিটিছ হয় সো হে কাৰণে আমি net demand and time liability বা ডিপোজিট বুলি ক'ব পাৰো সো এই net demand and time liability কেলে কোৱা হৈছে যে যেতিয়া আমি তাৰ নেক্সট টপিক এটা ডিসকাস কৰিম তো তেতিয়া এই টার্মটো যেটো নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ এই টার্মটো দৰকাৰ ইউজ হৈ থাকিব সো দ্যাটস ওয়াই মানে মই এই টার্মটো আগত তোমাক বুজাই লম নেক্সট টপিক ইজ দ্য ক্যাশ ৰিজাৰ্ভ ৰেশিও যেটো শৰ্টত কয় CRR এন্ড ভেৰিয়েবল ক্যাশ ৰিজাৰ্ভ ৰেশিও যেটো মানে ক্যাশ ৰিজাৰ্ভ ৰেশিও মানে আছে নগদ সংৰক্ষণৰ অনুপাত অসমীয়াত যেটো কয় নগদ সংৰক্ষণৰ অনুপাত আৰু ভেৰিয়েবল ক্যাশ ৰিজাৰ্ভ ৰেশিও মানে আছে পৰিৱৰ্তনশীল নগদ সংৰক্ষণৰ অনুপাত যেটো ভেৰি হৈ থাকে তো পৰিৱৰ্তন হৈ থাকে তো হেতু কাৰণে ইয়াক কি কয় ভেৰিয়েবল ক্যাশ ৰিজাৰ্ভ ৰেশিও নেক্সট টার্ম ইজ স্ট্যাটুটৰি লিকুইডিটি ৰেশিও যেটো অসমীয়াত কয় বৃদ্ধিবদ্ধ তাৰল্যতা অনুপাত যেটো শৰ্টত কোৱা হয় SLR At last we will discuss about the difference between the CRR and SLR. So CRR means cash reserve ratio and statutory liquidity ratio I mean difference will discuss kori. So net demand and time liabilities etu mane solito aru miadi joma deposit man joma ba ami dena boli kobo paru solito aru miadi joma. So at first we will discuss about the net demand and time liabilities or deposit. So net demand and time liabilities kele koa hoy mo koluwe je net demand and time liabilities so yat the bank or jehetu jibilak deposit accept koribo to hei bilak deposit bank karone ki liabilities hoy bank e hei bilak deposit যেতিয়া ডিপোজিটৰ বেংকত ডিমান্ড দিব তো তেতিয়া কি হয় বেংকে ৰিপে কৰিব লাগে সো হেতু কাৰণে কি হেবিলাকক লাইবিলিটিজ বুলি কোৱা হয় সো এতিয়া আমি ডিসকাস কৰিম নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ মানে কি সো নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ মানে কথাটো নকা টোটাল ডিপোজিট the total amount of deposit accept by the banks তো বেংক বিলাকে যিমান জমা গ্ৰহণ কৰিব হেবিলাকে নেট টাইম এন্ড ডিমান্ড ডিপোজিট বুলি কয় সো ইয়াত দুটা টার্ম সোমাই আছে নেট ডিমান্ড এন্ড টাইম ডিপোজিট ইয়াত মানে ডিমান্ড ডিপোজিট প্লাস টাইম ডিপোজিট আমি আগৰ ক্লাছত ডিসকাস কৰিছিলো যে বেংকে কি ডিপোজিট একসেপ্ট কৰে তো বেংকৰ আমি ডিপোজিট গিটা যদি আমি ভাগ কৰিবলৈ যাওঁ ক্লাসিফাই কৰিবলৈ যাওঁ তো তেতিয়া আমি বেংক ক্লাস ডিপোজিট বিলাক ইনে চাৰিটা টাইপস আছে বেংকৰ যেটো কারেন্ট ডিপোজিট সেভিংস ডিপোজিট ফিক্সড ডিপোজিট আৰু ৰেকাৰিং ডিপোজিট সেই চাৰিটা আমি টাইপস অফ আমি যদি ক্লাসিফাই কৰি যাওঁ আমি মেইনলি দুটা টাইপৰ আমি ক্লাসিফাই কৰিব পাৰো এটা হৈছে ডিমান্ড ডিপোজিট ইয়াত দেখিছা যেটো নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ মই যেটো শৰ্টত দেখাইছো শৰ্টত মানে NDTL নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ মানে প্ৰকৃত যেটো প্ৰকৃত তোমাৰ চলিত আৰু মিয়াদি যিবিলাক দেনা লাইবিলিটিজ তো হেবিলাক আমি দুটা ভাগত ভাগ কৰিব পাৰো তাৰমানে ইয়াত ডিমান্ড ডিপোজিট এট কলুই ডিমান্ড এন্ড টাইম ডিপোজিট বা লাইবিলিটিজ একে কথাই ডিপোজিট এন্ড লাইবিলিটিজ বেংকে যিবিলাক ডিপোজিট একসেপ্ট কৰিব হেবিলাক কি হয় বেংকৰ কাৰণে লাইবিলিটিজ হ'ব সেইকাৰণে এটো ডিপোজিট বুলি কয় লাইবিলিটিজ বুলি কয় সেইকাৰণে কোৱা আছে নেট ডিমান্ড এন্ড টাইম লাইবিলিটিজ বা ডিপোজিট সো আমি নেট ডিমান্ড টাইম লাইবিলিটিজৰ কথা যদি কওঁ তো তেতিয়া আমি দুটা ভাগত ক্লাসিফাই কৰিব পাৰো সো ফার্স্ট ওয়ান ইজ ডিমান্ড ডিপোজিট এন্ড টাইম ডিপোজিট তো দুটা টার্ম ইউজ হৈ আছে ডিমান্ড ডিপোজিট এন্ড টাইম ডিপোজিট
তো ডিমাণ্ড ডিপজিট কি হয়? ডিমাণ্ড ডিপজিট কি হ'ব পাৰে? কাৰেণ্ট ডিপজিট, যিটো আমি পঢ়িছিলোঁ কাৰেণ্ট ডিপজিট কি হয়। তো কাৰেণ্ট একাউণ্ট যে পঢ়িছিলোঁ, তেতিয়া কি হয় কাৰেণ্ট একাউণ্ট? যেতিয়াই ডিপজিটৰে ডিমাণ্ড দিব তেতিয়াই কি হয় বেংকে ৰিপে' কৰিব লাগে। তো সেইকাৰণে ডিমাণ্ড ডিপজিট মানে কি হয়? তাগিদাত যেতিয়াই বেংকে ডিমাণ্ড দিব, যেতিয়াই কাষ্টমাৰে বেংকত গৈ ডিমাণ্ড দিব, সেই ডিপজিটবিলাকে ৰিপ'য়েবল কৰিব লাগে। সেইকাৰণে এইবিলাক ডিমাণ্ড ডিপজিট বুলি কয়। এণ্ড টাইম ডিপজিট মানে এটা টাইমৰ কাৰণে ম্যাদী ডিপজিট যিটো কয়। তো এটা টাইমৰ কাৰণে ফিক্স কৰা হয়, আৰু এট দ্য এণ্ড অফ দিছ পিৰিয়ড তো বেংক উইল প্ৰিপে। তো টাইমটো শেষত ফিক্স পিৰিয়ডটো শেষত কি হয় বেংকে সেই এমাউণ্টটো ঘূৰাই দিব। চ' সেইকাৰণে আমি কি হয় বেংকৰ আমি যদি ডিপজিটবিলাকক 4টা ডিপজিট আছে, যি 4টা ডিপজিট আমি 2টা ভাগত ভগাব পাৰোঁ। চ' ডিমাণ্ড ডিপজিট বুলি ক'লে আমি তাত 2টা ডিপজিট আহিব, তো কাৰেণ্ট ডিপজিট এণ্ড ছেভিংছ ডিপজিট। তো এইবিলাক কাৰেণ্ট ডিপজিট এণ্ড ছেভিংছ ডিপজিট এইকেইটা কি যেতিয়াই কাষ্টমাৰে বেংকত ডিমাণ্ড দিব তেতিয়াই এটা ৰিপে' কৰিব লাগে, ঘূৰাই দিব লাগে, বেংকে গ্ৰাহকক ঘূৰাই দিব লাগে। তো সেইকাৰণে ডিমাণ্ড ডিপজিট কয়, ডিমাণ্ড ডিপজিট। নেক্সট টাইম ডিপজিট হৈছে কি ফিক্সড ডিপজিট এণ্ড ৰেকাৰিং ডিপজিট। তো আমি এই 4টা টাইপ যে বেংকৰ ডিপজিট পঢ়িবলৈ পাইছিলোঁ, সেইকেইটাক আমি কি হয় 2টা ভাগত ক্লাছিফাই কৰিব পাৰোঁ, ডিমাণ্ড ডিপজিট এণ্ড টাইম ডিপজিট। টাইম ডিপজিট আণ্ডাৰ আহিব ফিক্সড ডিপজিট এণ্ড ৰেকাৰিং ডিপজিট। ফিক্সড ডিপজিট ক'লোৱে, ফিক্সড ডিপজিট যে যিটো এটা টাইমৰ কাৰণে এটা লামচাম এমাউণ্ট এটা ফিক্স ডিপজিট হিচাপে ডিপজিট কৰা হয়। আৰু ৰেকাৰিং ডিপজিট হৈছে এটা ইনষ্টলমেণ্টত ডিপজিট কৰা হয়, যেনেকৈ মান্থলি, ধৰি লোৱা হাফ ইয়াৰলি, কোৱাৰ্টাৰলি, ইয়েৰলি। তো এইবিলাক কি হয় ৰেকাৰিং ডিপজিট। চ' তোমালোকে এতিয়া বুজি পালা। তো এই যিবিলাক ডিপজিট থ্ৰুৱেদি, এই ডিপজিট একাউণ্টবিলাক বা ডিপজিট স্কিমবিলাক থ্ৰুৱেদি বেংকে যিমান ডিপজিট একচেপ্ট কৰিব, সেই গোটেই ডিপজিট টোটেল ডিপজিটবিলাক কি হ'ব নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ। মানে গোটেইখিনি ডিপজিট একলগ কৰি যিমানখিনি ডিপজিট সঞ্চয় গ্ৰহণ কৰিব বেংকে, সেই গোটেই ডিপজিটখিনিক বা সঞ্চয়খিনিক ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ বা ডিমাণ্ড এণ্ড টাইম ডিপজিট বুলি ক'ব। তো এইটোৱে মানে কি হয়, ইয়াৰ কনচেপ্টটো এইটোৱে যে নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ যিমানখিনি বেংকে ডিপজিট একচেপ্ট কৰিব, এটা বেংকে টোটেল যিমান ডিপজিট একচেপ্ট কৰিব, সেই ডিপজিটখিনিকে নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ বুলি কয়। লাইবিলিটিছ এইটো কাৰণে কোৱা হৈছে, মই কৈছোঁৱেই যে বেংকৰ কাৰণে সেইখিনি ডিপজিটখিনি কি হয় এটা লাইবিলিটিছ হয়, দেনা হয়। বেংকে যেতিয়াই কাষ্টমাৰে ডিমাণ্ড দিব বা যেতিয়াই এটা ফিক্সড ডিপজিটৰ ক্ষেত্ৰত যেতিয়াই এটা ফিক্স টাইমটো এক্সপায়াৰী হ'ব, তেতিয়াই বেংকে ৰিপে' কৰিব লাগিব। তো সেইকাৰণে লাইবিলিটিছ বুলি কয়। তো ইয়াত এই শ্লাইডত যে আমাৰ ডিমাণ্ড লাইবিলিটিছ কি হয়, আমাৰ ডিমাণ্ড ডিপজিটৰ কথা কৈছে দেই। যিটো লাইবিলিটিছ মই ডিপজিট এক্সচেঞ্জ বুলি কৈছোঁ ন। তো ইয়াত কি ডিমাণ্ড ডিপজিট হ'ব পাৰে, তো এইবিলাকৰ হৈছে কাৰেণ্ট ডিপজিট, তো ছেভিংছ ডিপজিট। তো এইবিলাক হ'ব পাৰে কি হয় ডিমাণ্ড ডিপজিট বা ডিমাণ্ড লাইবিলিটিছ। নেক্সট টাইম লাইবিলিটিছ মানে টাইম ডিপজিটৰ কথা কৈছে, যিটো টাইম ডিপজিট বা টাইম লাইবিলিটিছ। তো টাইম লাইবিলিটিছ কি হ'ব পাৰে? ফিক্সড ডিপজিট হ'ব পাৰে। তো টাইম লাইবিলিটিছ মই এইটো দেখালোঁ, ফিক্সড ডিপজিট হ'ব পাৰে, যিবিলাক এটা কি হয় পিৰিয়ডৰ কাৰণে ফিক্স কৰি ৰখা হয়। ৰেকাৰিং ডিপজিট মই ক'লোৱেই, ৰেকাৰিং ডিপজিট সোমাই তাত। তো এইবিলাক হৈছে কি টাইম লাইবিলিটিছ। তো এটা বেংকে টোটেল যিমান তোমালোকৰ কি হয় ডিমাণ্ড ডিপজিট আৰু টাইম ডিপজিট যিমান একচেপ্ট কৰিব, সেই গোটেই টোটেল এমাউণ্টটো কি ক'ব নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ। তো এই যিটো নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ যে আমি পঢ়িলোঁ, তো এই কনচেপ্টটো এইবিলাক আমি পিছৰ ইয়াৰ যিটো কনচেপ্ট কেছ ৰিজাৰ্ভ ৰেচিঅ' বা ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' এইবিলাক পঢ়োঁতে বুজোঁতে দৰকাৰ হ'ব। সেইকাৰণে মই সেইটো বুজাই দিলোঁ। ইজ এ কেছ ৰিজাৰ্ভ ৰেচিঅ'। চ' কেছ ৰিজাৰ্ভ ৰেচিঅ' চৰ্টত কোৱা হয় CRR। তো কেছ ৰিজাৰ্ভ ৰেচিঅ' ইজ দ্য মিনিমাম পাৰ্চেণ্টেজ অফ ডিপজিট that the commercial banks have to keep as reserve with the central bank. Central bank আমাৰ দেশৰ চেণ্ট্ৰেল বেংকটো হৈছে, কেন্দ্ৰীয় বেংকটো হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, RBI। তো RBI চৰ্টত লিখিছোঁ। তো এইটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। তো কি হয় ইয়াত যিটো মিনিমাম পাৰ্চেণ্টেজ, এটা পাৰ্চেণ্টেজ ধৰি দিয়ে। তো এটা বেংকে কাৰণ এই CRR যিটো কেছ ৰিজাৰ্ভ ৰেচিঅ'টোৱে কি হয় আমাৰ যিটো চেণ্ট্ৰেল বেংক, কেন্দ্ৰীয় বেংকে কি কয় ফিক্স কৰে কিমানটো পাৰ্চেণ্টেজ হ'ব, ৰেট হয় এটা, সেই ৰেটটো এটা পাৰ্চেণ্টেজ ৰেট হয়। তো সেই ৰেটটো
চেণ্ট্ৰেল বেংকে ফিক্স কৰে তো চেণ্ট্ৰেল বেংকে সেইটো ফিক্স কৰে যে কিমান হ'ব এই ৰেটটো কিমান হ'ব আৰু সেইমতে সেই যেটো ফিক্স কৰি পেলানি তাৰ কি হয় এটা পাৰ্চেণ্টেজ এই ৰেটটোৰ পাৰ্চেণ্টেজটো কি হয় চেণ্ট্ৰেল বেংকত জমা হিচাপে ৰাখিব লাগে keep as a reserve with the central bank তো চেণ্ট্ৰেল বেংকত কি এজ এ জমা হিচাপে ৰাখিব লাগে আৰু CRR is set according to the guidelines of the central bank of a country তো এখন দেশৰ মানে চেণ্ট্ৰেল বেংক যেটো আমাৰ দেশৰ যেনেকৈ চেণ্ট্ৰেল বেংক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তো চৰ্টকৈ RBI তো সেই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নিৰ্দেশনা মতে গাইডলাইনছৰ মতে কি এই CRR যেটো কেছ ৰিজাৰ্ভ ৰেচিঅ' পাৰ্চেণ্টেজটো বা ৰেটটো ফিক্স কৰে বা সেট কৰে তো CRR ৰেট যেটো আমি ৰেট কওঁ যে CRR ৰেট is the rate fixed by the Reserve Bank of India and the rate at which the commercial bank have to keep their deposit with RBI তো যেটো ৰেটত মানে কমাৰ্চিয়েল বেংকবিলাকে বাণিজ্যিক বেংকবিলাকে ৰিজাৰ্ভ বেংকত জমা ৰাখিব যেটো পাৰ্চেণ্টেজত সেইটোকে CRR বুলি কয় cash reserve ratio so this CRR is calculated on net demand and time liabilities মই যে কৈছিলোঁ যে net demand and time liabilities কি হয় তো সেই যেটো পাৰ্চেণ্টেজ যেটো ৰেট চেণ্ট্ৰেল বেংকে ফিক্স কৰিব সেই পাৰ্চেণ্টেজটো কি হয় যেটো বেংকৰ যিমান নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ হ'ব যেটো চলিত আৰু ম্যাদী জমা যেটো হ'ব তো সেই জমাৰ বিলাৰ ওপৰত সেই টোটাল যেটো এমাউণ্ট হ'ব টোটাল ডিপজিট সেই ডিপজিটটোৰ ওপৰত যিমান পাৰ্চেণ্ট চাৰ্জ কৰে সেই সিমানটো পাৰ্চেণ্ট চাৰ্জ কৰি পেনি সেই এমাউণ্টটো ৰিজাৰ্ভ বেংকত জমা কৰি ৰাখিব লাগিব মানে আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত জমা কৰি ৰাখিব লাগিব তো the range of permissible CRR is between 3% to 15% জেনেৰেলি কি হয় ৰিজাৰ্ভ বেংকে 3%ৰ পৰা 15%ৰ ভিতৰত কি হয় এই CRR যেটো ৰেচিঅ' হয় এই ৰেচিঅ'টো ফিক্স কৰে জেনেৰেলি ইমানটোৰ ভিতৰতে ফিক্স কৰে আৰু এইটো টাইম টু টাইম চেঞ্জ হৈ থাকে ফ্ৰম টাইম টু টাইম ৰিজাৰ্ভ বেংকে চেঞ্জ কৰি থাকে তো এইটো মানে এখন ইকনমিৰ ওপৰত এখন দেশৰ অৰ্থনীতিৰ ওপৰত নিৰ্ভৰ কৰি অৰ্থনীতি কেনেধৰণে অৰ্থনীতিখন চলিছে তো ইয়াত কি ধৰণৰ প্ৰভাৱ পৰিছে তো সেইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি কি হয় এই ৰেটটো চেঞ্জ কৰি থাকে বাট দ্য কাৰেণ্ট rate of CRR is 3% তো at present মানে কি হয় কাৰেণ্ট তাৰ CRR যে cash reserve ratio ৰেটটো আছে 3% 3% তো যেতিয়া যে মই ক'লোঁ যে ইয়াক কি হয় ফ্ৰম টাইম টু টাইম কি হয় CRR ৰেচিঅ' যেটো ৰেচিঅ' cash reserve ৰেচিঅ'টো চেঞ্জ কৰি থাকে আৰু সেইকাৰণে ইয়াক কি হয় যেতিয়াই ইয়াক চেঞ্জ কৰি থকা হয় সেইকাৰণে ইয়াক ভেৰিয়েবল cash reserve ratio বুলি কয় যেতিয়া ইয়াক চেঞ্জ কৰি থাকিব এটা ৰেটৰ পৰা এটা সাপোজ এতিয়া 3% আছে আৰু ধৰি লওক বা আৰু 6 মান্থৰ পিছত ধৰি লওক 4% হ'ল তেনেকৈ ফ্ৰম টাইম টু টাইম ইয়াত চেঞ্জ হৈ থাকে তো সেইটো কাৰণে ইয়াক কি হয় ভেৰিয়েবল cash reserve ratio বুলি কোৱা হয় ভেৰি হৈ থাকে পৰিৱৰ্তন হৈ থাকে নেক্সট ইয়াতে CRR যেটো কথা কৈছে তো ইয়াত মই ক'লোৱেই যে মিনিমাম 3%ৰ পৰা মেক্সিমাম 15%ৰ ভিতৰত ফিক্স কৰে তো এট প্ৰেজেণ্ট মানে 3% হৈ আছে ইয়াৰ আমি যদি এটা এক্সাম্পল চাওঁ তাৰপিছত এক্সাম্পলত কৈছে যে এমাউণ্ট অফ নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ তো আমি ক'লোৱেই যে কি হয় এমাউণ্ট অফ নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ 10,000 crore তো ইয়াত কি হয় যেটো CRR cash reserve ratio সদায় কি হয় কিহৰ ওপৰত কেলকুলেট কৰা হয় নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছৰ ওপৰত তো বেংক কিমান এদিনত ধৰি লওক আজি বেংকে কিমান টকা ডিপজিট ৰিচিভ কৰিলে তো আজি কিমান টকা ডিপজিট ৰিচিভ কৰিলে সেই আৰু বেংকে সদায় CRR আৰু SLR সদায় মেইনটেইন কৰিব লাগে বেংকে যিমান টকা মানে যিমানটো এমাউণ্ট এদিনত ৰিচিভ কৰে তো নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ যিমানটো এমাউণ্ট ৰিচিভ কৰিব সেই এমাউণ্টটোৰ ওপৰত নিৰ্ভৰ কৰি মানে যিমানটো ৰেট দিয়া হয় CRR যিমানটো ৰেট দিয়া হয় সেই এমাউণ্টটোৰ ওপৰত উলিওৱা হয় আৰু সেই যিখিনি এমাউণ্ট উলিওৱাৰ পিছত যিখিনি এমাউণ্টখিনি ৰিজাৰ্ভ বেংকত ডিপজিট হিচাপে ৰখা হয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত ৰিজাৰ্ভ হিচাপে ৰখা হয় জমা কৰি ৰখা হয় তো ইয়াত ধৰি লৈছে ৰেট অফ CRR এটা এজিউম বুলি লৈছে মানে ধৰি লৈছে তো 4% বুলি তো আমি ক'লোৱেই যে টাইম টু টাইম চেঞ্জ হৈ থাকে তো ইয়াত 4% বুলি এজিউম কৰি লৈছে ধৰি লৈছে মানে 4% বুলি তো এতিয়াতো এট প্ৰেজেণ্ট 3% ইয়াত 4% ধৰি লৈছে তো এভাৰেজ কেছ বেলেঞ্চ টু বি মেইনটেইন
তো আমি যেহেতু পালোঁ ইয়াক কি হয় নেট ডিমাণ্ড টাইম লাইবিলিটিছৰ ওপৰত বেছ কৰি কেলকুলেট কৰা হয়। তো ইয়াত নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ কিমান কৈছে 10,000 crore। তো 10,000 crore 4% হ'লে কিমান হ'ব 10,000 crore নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ ইয়াৰ CRR ৰেট দিছে 4%। চ' ইয়াত এইটোৰ ওপৰত কেলকুলেট কৰা হ'ব 10,000 crores ওপৰত কেলকুলেট কৰা হ'ব। মই ক'লোৱে আগতে ইয়াক কেলকুলেট কৰা হয় নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছৰ ওপৰত। তো বেংকে কি হয় নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটি ৰিচিভ কৰিছে 10,000 crore। তো 10,000 crores 4% হ'লে 400 crores। তো 400 crores rupees কি হয় কমাৰ্চিয়েল বেংকে যিটো বেংকে ৰিচিভ কৰিব তো সেই বেংকে ৰিজাৰ্ভ বেংকত সেই 400 crores কি হয় ডিপজিট হিচাপে বা এজ এ ৰিজাৰ্ভ হিচাপে জমা কৰি ৰাখিব লাগিব। তো ইম্পেক্ট অফ চেঞ্জিং CRR এইবিলাক পিছত ডিছকাছ কৰিম যে ইয়াৰ ইম্পেক্টনো কি হয় CRR হওক SLR ইম্পেক্ট কি হয়। নেক্সট আহিলে এইটো আমি ইয়াত এক্সাম্পল শ্ব' কৰিছোঁ কেনেকৈ CRRটো ৰাখিব লাগে। তো ফাৰ্ষ্ট কি হয় যেতিয়া কাষ্টমাৰ কি হয় বেংকত ডিপজিট কৰে মানি ডিপজিট কৰে। তো যেতিয়া বেংক ছাপ'জ এই কাষ্টমাৰ কি হয় 100 crore rupees কি হয় 100 crore rupees আমি crores বা নধৰোঁ আমি 100 crores rupees নধৰোঁ বা আমি 100 rupees ধৰিছোঁ। তো 100 rupees কি হয় বেংকত ডিপজিট কৰিলে। তো বেংকে সেই 100 rupeesৰ গোটেই এমাউণ্টটো কি হয় বেংকে এজ এ লোন হিচাপে প্ৰভাইড কৰিব নোৱাৰে। তো বেংকে 100 rupees একচেপ্ট কৰিলে। তো বেংকে এই কাষ্টমাৰৰ পৰা একচেপ্ট কৰিলে 100 rupees। তো 100 rupeesৰ কি হয় এটা পৰ্চন কি হয় মই ক'লোৱেই যে এটা CRR হিচাপে ৰাখিব লাগে যিটো এমাউণ্ট মানে ফিক্স কৰি দিয়া হয়। তো সেই এমাউণ্টটো CRR হিচাপে সেই ৰাখিব লাগে। তো সেই এমাউণ্টটো ক'লোৱেই যে সেই এমাউণ্টটো ক'ত ৰাখেগৈ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া যিটো বেংক তো তাত ডিপজিট হিচাপে তাত ৰিজাৰ্ভ হিচাপে ডিপজিট কৰিব লাগে বা ৰাখিব লাগে। তো কি হয় এই 100 rupees যেতিয়া একচেপ্ট কৰিলে বেংকে গোটেই এমাউণ্টটো কি হয় লোন হিচাপে দিব নোৱাৰে কাৰণ বেংকৰ মেইন কামটো হৈছে একচেপ্ট ডিপজিট এণ্ড লেণ্ডিং লোন। তো ডিপজিট একচেপ্ট কৰি পিনে লোন প্ৰভাইড কৰে। তো বেংকে গোটেই এমাউণ্টটো যিমানটো ডিপজিট ৰিচিভ কৰিলে তো তাৰ গোটেই এমাউণ্টটো কি হয় বেংকে লোন হিচাপে প্ৰভাইড কৰিব নোৱাৰে। কেলৈ নোৱাৰে কাৰণ কাষ্টমাৰে যদি বেংকত ডিমাণ্ড দিয়ে কাষ্টমাৰে যদি পইচা বিচাৰি যায় তো বেংকেতো ঘূৰাই দিব লাগিব। তো ডিমাণ্ড ডিপজিটৰ ক্ষেত্ৰত যেতিয়াই ডিমাণ্ড দিয়ে তেতিয়াই ঘূৰাই ৰিপেবল কৰিব পাৰিব লাগিব। তো সেইটো কাৰণে কি হয় এই CRR যিটো যে CRRটো মেইনটেইন কৰা হয় CRRটো ৰখা হয়। তো বেংকে সেইকাৰণে কি কৰিলে যদি আমি when CRR rate is 4% ইয়াত 4% বুলি ধৰা হৈছে। তো তেতিয়া কি হয় বেংকে যদি আমি 100 টকা 100 rupees বুলি ধৰোঁ তো 100 rupees বেংকে যদি একচেপ্ট কৰিছে ডিপজিট তো তাৰ ₹100 rupeesৰ 4% হ'লে 4 rupees হ'ব। তো ₹4 কি হ'ল ৰিজাৰ্ভ বেংকত ৰাখিব লাগিব আৰু ৰিমেইনিং যিটো 96 কি হয় লোন হিচাপে প্ৰভাইড কৰিছে। লোন হিচাপে পাব্লিক বা বিজনেছ অৰ্গেনাইজেশ্যন এইবিলাকলৈ লোন হিচাপে প্ৰভাইড কৰিছে। তো CRR মেইনলি মেকানিজমটো এইটোৱে মানে CRR কেনেকৈ কাম কৰে। চ' CRR মেকানিজম মেইনলি এইটোৱে। তো CRR এনেকৈ কাম কৰে। তাৰপিছত আহিলে ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' যিটো কয় মানে অসমীয়াত বৃদ্ধিবদ্ধ তৰল্যতা অনুপাত। তো কি হয় বেংকে CRR উপৰিও কি হয় SLR বুলি এটা ৰেচিঅ' এটা ডিপজিট কৰি ৰাখিব লাগে। তো এই যিটো ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' সেইটো এটা মিনিমাম পাৰ্চেণ্টেজে হয়। চ' SLR or statutory liquidity ratio is the minimum percentage of deposit that the commercial bank have to maintain in the form of কি হয় এইটো এটা কি হয় এটা মিনিমাম পাৰ্চেণ্টেজে হয় ডিপজিটৰ ওপৰত। ডিপজিট মানে কি মই ক'লোঁ যে নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছ। চ' একেই দুইটাতে ছেইম তাৰ এমাউণ্টটো ছেইম হ'ব য'ৰ ওপৰত মানে ৰাখিব লাগে নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিছৰ ওপৰতে এই পাৰ্চেণ্টেজটো ৰাখিব লাগে। তো have to maintain in the form of সেইটো যিটো আমি CRR কথা ক'লোঁ সেইটো কেছত ৰাখিব লাগে। কেছ হিচাপে মানে কি হয় সেই এমাউণ্টটো ৰিজাৰ্ভ বেংকত জমা কৰি ৰাখিব লাগে। তো ইয়াত কি হয় SLRত কি হয় মানে ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ'ত কি হয় বৃদ্ধিবদ্ধ তৰল্যতা অনুপাতত কি হয় মিনিমাম পাৰ্চেণ্টেজ অফ ডিপজিট ডেট দ্য কমাৰ্চিয়েল বেংক হেভ টু মেইনটেইন ইন দ্য ফৰ্ম অফ লিকুইড কেছ। মানে কি হয় কেছত মানে নগদ টকা ৰাখিব লাগিব। গোল্ড মানে সোণত ইনভেষ্ট কৰিব লাগিব বিনিয়োগ কৰিব লাগিব। অৰ আদাৰ ছিকিউৰিটিজ আদাৰ গভৰ্ণমেণ্ট ছিকিউৰিটিজ গভৰ্ণমেণ্টৰ যিবিলাক প্ৰতিভূতি পত্ৰ থাকে গভৰ্ণমেণ্ট ছিকিউৰিটিজবিলাকক কি হয় ইনভেষ্ট কৰিব লাগে যাতে সেইবিলাক কি হয়
ৰেডিলি এইবিলাক সোনকালে মানে কি হয় মানিলে কনভাৰ্ট কৰিব পাৰি। এইবিলাক হৈছে মানে লিকুইড এছেট। তো কেছটো বাৰু কেছটোতো লিকুইড এছেট। তো গ'ল্ডটো আমি কি হয় ৰেডিলি মানে সোনকালে কি হয় আমি গ'ল্ডটো মানিলে কনভাৰ্ট কৰিব পাৰোঁ। আজি আমি গ'ল্ডটো যদি কাৰোবাক যদি বিক্ৰী দিওঁ বা বেংকত যদি তোমাৰ হাতত এতিয়া গ'ল্ড আছে, তো গ'ল্ডটো যদি তুমি বেংকত দিয়া, তুমি বেংকে এতিয়া লগালগ পইচা দি দিব। তো এইবিলাক কয় মানে কি লিকুইড এছেট। তো মানে কি হয় তৰল সম্পত্তি বা তৰল সম্পত্তি এছেট। তো গোল্ড অৰ আদাৰ চিকিউৰিটিজ। চ' চিকিউৰিটিজ থাকিলেও তুমি চিকিউৰিটিজ চেল কৰি দিলে তুমি কেছ লগালগ পাই যাবা। তো সেইকাৰণে কয় এইকেইটা লিকুইড এছেট। তো এই লিকুইড এছেটবিলাকত কি হয় ইনভেষ্ট কৰি মানে যিটো পইচা ৰিজাৰ্ভ কৰি ৰাখিব, সেই পইচাটো এইবিলাকত বিনিয়োগ কৰিব লাগে, এইবিলাকত ইনভেষ্ট কৰিব লাগে। তো ইট ইজ দ্য বেচিকেলি ৰিজাৰ্ভ ৰিকুৱাৰমেণ্ট ডেট দ্য বেংকছ আৰ এক্সপেক্টেড টু কিপ বিফ'ৰ অফাৰিং ক্ৰেডিটছ টু কাষ্টমাৰ। চ' ইট ইজ ফিক্সড বাই RBI। তো এইটো কি হয় RBI ফিক্স কৰে। SLR যিটো ৰেট হয় এইটো RBI ফিক্স কৰে। আৰু SLR ৰেট ক'লোৱে যে CRR নিচিনাকৈ SLR যিটো পাৰ্চেণ্টেজ এটা ৰেট এটা ফিক্স কৰে RBI, সেই ৰেটটো হৈছে SLR ৰেট বুলি কয়। যিটো SLR ৰাখিবৰ কাৰণে ষ্টেটুটৰী লিকুইডিটি যিটো ৰিজাৰ্ভ ৰাখিব লাগে, সেই ৰিজাৰ্ভটো যিটো ৰেট ফিক্স কৰি দিয়ে সেইটো হৈছে SLR ৰেট। আৰু দিছ SLR ইজ অলছ' কেলকুলেটেড অন নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ। চ' মই ক'লোৱে যেনেকৈ CRR নিচিনাকৈ SLRটো নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিৰ ওপৰত ৰাখিব লাগে। দ্য কাৰেণ্ট ৰেট অফ SLR ইজ 18%। এট প্ৰেজেণ্ট মানে তাৰ ৰেটটো কি হয় 18%। মানে যিমানটো আমাৰ নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ হ'ব তাৰ 18% আমি কি হয় সেইটো আমি ইনভেষ্ট কৰিব লাগে। ইনভেষ্ট কৰিবলৈ কি হয় লিকুইড কেছ, গ'ল্ড অৰ আদাৰ চিকিউৰিটিজত ইনভেষ্ট কৰি ৰাখিব লাগে। তো সেই এমাউণ্টটো মানে 18% যিটো আমি যদি SLR কথা কওঁ, সেই SLR পাৰ্চেণ্টেজটো কি আমি লোন হিচাপে প্ৰভাইড কৰিব নোৱাৰোঁ। আমি এই লিকুইড এছেটবিলাকত বিনিয়োগ কৰিব লাগিব, ইনভেষ্ট কৰিব লাগিব। চ' এইটো ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ'। খালি ইয়াৰ ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' কি হয় যিটো মেক্সিমাম যিটো ৰেট হয় সেইটো ৰেট 40%। ইয়াতকৈ বেছি বঢ়াব নোৱাৰিব, ইয়াৰ ৰেটটো বঢ়াব নোৱাৰিব। মেক্সিমাম মানে 40%লৈকে ৰেটটো বঢ়াব পাৰিব। তো ইয়াৰ এক্সাম্পলটো চোৱা, এক্সাম্পল SLR। তো ইয়াতে ধৰিছে যে নেট আগৰ এক্সাম্পলটো ইয়াত খালি SLR ৰেটটো কেনেকৈ উলিয়াই ইয়াত আমি সেইটো চাম। যে এমাউণ্ট অফ নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ, যিটো আমি নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ ৰিচিভ কৰিছে বেংকে কিমান 10,000 crores ৰিচিভ কৰিছে নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ। মানে ক'লোৱেই নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটিজ কি হয়। তো তাৰপিছত ৰেট অফ SLR ইয়াতো এজিউম কৰিছে, ধৰি লৈছে ৰেট অফ SLR ধৰি লৈছে 23%। চ' 23%। আৰু ইয়াত যদি আমি 10,000 crores যদি 23% কিমান হ'ব 2,300 crores। চ' 2,300 crores ৰুপিজ কি কৰিব লাগিব বেংকে, কমাৰ্চিয়েল বেংকটোৱে এই যিবোৰ লিকুইড এছেট পঢ়িছিলোঁ যে লিকুইড কেছ, গ'ল্ড, আদাৰ চিকিউৰিটিজ, তো এইবিলাকত ইনভেষ্ট কৰিব লাগিব। এইটো কি হয় বেংকে ইনভেষ্টমেণ্ট হিচাপে ৰাখিব। আৰু আগৰটো কি হয় এজ এ কেছ হিচাপে CRRটো হৈছে কেছ হিচাপে ৰিজাৰ্ভ বেংকত ৰাখিব লাগে। তো ইয়াৰ ডিফাৰেঞ্চ দুটা গম পালা, SLR কি আৰু CRR কি। তো ইম্পেক্ট অফ চেঞ্জ ইন SLR, তো এইবিলাক পিছত ডিছকাছ কৰিম। তো ইয়াত চোৱা এইটো যিটো এক্সাম্পলটো ইয়াত SLR এক্সাম্পল দিছে। SLR মেকানিজমটো কেনেকৈ হয় একচুৱেলি। তো CRR মেকানিজম পঢ়িলোঁ। তো SLR ইয়াত কৈছে SLR তো হোৱেন দ্য SLR ৰেট ইজ 20%, ইয়াত 20% বুলি এজিউম কৰি দিছে, ধৰি লৈছে। তো ইয়াত দেখিছে কাষ্টমাৰে ডিপ'জিট কৰিছে কিমান 1,000। তো 1,000 ডিপ'জিট কৰিছে কিহত বেংকত। তো বেংকে আকৌ CRR নিচিনাকৈ CRR নিচিনাকৈ বেংকে গোটেই 1,000 ৰুপিজটো কি হয় লোন হিচাপে প্ৰভাইড কৰিব নোৱাৰে। তো ইয়াত কি কৰিব সেইকাৰণে বেংকে SLR ৰাখিব লাগিব। SLR এটা পাৰ্চেণ্টেজ কি হয় SLR হিচাপে ৰাখিব লাগিব। ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' মানে ষ্টেটুটৰী এইটো এটা ষ্টেটুটৰী মানে তোমাৰ কি হয় এইটো ল মতে ৰাখিব লাগে মানে এজ পাৰ দ্য ল। সেইকাৰণে ষ্টেটুটৰী কৈছে, লিগেলি ৰাখিব লাগে মানে আইনীভাৱে ৰাখিব লাগে। তো কি হয় ইয়াত 20% যিটো SLR ৰেট বুলি কৈছে 20%। চ' সেইকাৰণে 1,000ৰ 20% কিমান হ'ব 200 ৰুপিজ। তো 200 ৰুপিজ কি হয় বেংকে SLR হিচাপে ৰাখিব। SLR হিচাপে ৰাখিলে সেই এমাউণ্টটো ক'ত ইনভেষ্ট কৰে ক'লোৱে
যে গভৰ্ণমেণ্ট ছিকিউৰিটিজ হওক, গোল্ড হওক বা কেছ হওক, তো এনেকৈ ৰাখিব লাগে। তো এই যিটো SLR 200 ৰুপিজ, এইটো কি হৈছে গ'ল্ডত ইনভেষ্ট কৰিছে, গ'ল্ড আৰু এই ছিকিউৰিটিজ, এইবোৰ গভৰ্ণমেণ্ট ছিকিউৰিটিজ, গভৰ্ণমেণ্টে কিছুমান মানে এনেকুৱা ডকুমেণ্ট ইছ্যু কৰে পইচা লৈ পেলানি, তো সেইবিলাক মানে কি হয় ডকুমেণ্ট, আৰু সেইবিলাকে ছিকিউৰিটিজ বুলি কয়, মানে গভৰ্ণমেণ্ট ছিকিউৰিটিজ বুলি কয়। তো এই 200টো কি কৰিলে গভৰ্ণমেণ্ট ছিকিউৰিটিজ আৰু গ'ল্ডত ইনভেষ্ট কৰিলে, আৰু কি হয় ৰিমেইনিং কি হয় 200টো SLR হিচাপে ৰাখিবলগীয়া হ'ল। তো ৰিমেইনিং 800টো কি হ'ল লোন হিচাপে পাব্লিক বা বিজনেছ অৰ্গেনাইজেশ্যনে লোন প্ৰভাইড কৰিলে। তো এই যিটো SLR ইয়াত যে ৰখা হ'ল, এইটো এইকাৰণে ৰখা হয় যে বেংকে যেতিয়া যিবিলাক মানে ডিপ'জিটৰ যেতিয়া মানে কি হয় পইচা উইথড্ৰ কৰিবলৈ বেংকলৈ আহে, তেতিয়াতো বেংকে ৰিপে' কৰিব লাগিব তাৰ এহেঁতৰ এমাউণ্টটো, ডিপ'জিটৰ এমাউণ্টটো, কাৰণ বেংকক মানে কি তেওঁলোকে জমা ৰাখিছে, তো তেওঁলোকৰ সুবিধামতে ডিপ'জিটৰ সুবিধামতে কি হয় বেংকে ৰিপে' কৰিব লাগিব। তো সেইটো কাৰণে ইয়াত SLR কেলৈ ৰখা হয়, এই ছিকিউৰিটিজবিলাকে ৰেডিলি সোনকালে, আজি যদি বেংকত যদি তোমাৰ একাউণ্টত পইচা আছে, তুমি যদি উলিয়াবলৈ যোৱা, তো বেংকে সেই ৰেডিলি মানে সোনকালে কি হয় এই ছিকিউৰিটিজবিলাক চেল কৰি পেলানি তোমাক পইচাটো দি দিব, ৰিপে' কৰিব। আৰু ইয়াত ইণ্টাৰেষ্ট বুলি দেখাইছে, এইবিলাক ইনভেষ্ট কৰাৰ কাৰণে ইয়াৰ পৰা কি হয় বেংকে ইনকাম আৰ্ণ কৰিব, ইণ্টাৰেষ্ট আৰ্ণ কৰিব পাৰিব, সেইকাৰণে ইণ্টাৰেষ্ট বুলি দেখাইছে। তো এইটো হৈছিলে SLR মেকানিজম, মানে SLR কেনেকৈ কাম কৰে। এতিয়া লাষ্ট আমি পঢ়িম যিটো ডিফাৰেঞ্চ বিটুইন CRR এণ্ড SLR। তো CRR ভাৰ্চেছ SLR। তো ইয়াত ক'লোৱেই 1000 ডিপ'জিট কৰে, তো CRR আৰু SLR দুইটা মানে কি হয় লিগেলি মেইনটেইন কৰিব লাগে। আৰু এই কাৰণে মেইনটেইন কৰিব লাগে যে যেতিয়া মানে ডিপ'জিটৰে যেতিয়া বেংকলৈ আহি তেওঁলোকক মানি উইথড্ৰ কৰিবলৈ আহে, তো তেতিয়া এই CRR আৰু SLR পৰা মানি ৰিজাৰ্ভ কৰি ৰাখিছে তাৰ পৰা বেংকক মানে ডিপ'জিটক ৰিপে' কৰে, ঘূৰাই দিয়ে। আৰু বাকী যিটো মানে আমি যদি ইয়াত আমি ধৰি লওঁ মানে 6% যদি CRR ৰেট হয়, 20% যদি SLR ৰেট হয়, তো 6% 60, 1000 6% 60 আৰু 1000 20% 200। তো CRR ইয়াত 60 আৰু SLR 20, অ'কে 200। তো বাকী যিটো 1000ৰ এই যিটো 260 যিটো আমি ৰিজাৰ্ভ হিচাপে ৰাখিলোঁ, বাকী 740 ৰুপিজ আমি কি কৰিব পাৰিম লোন হিচাপে ডিষ্ট্ৰিবিউট কৰিব পাৰিম, লোন দিব পাৰিম। তো এইটো আমি যিটো গম পালোঁ যে CRRটো আমি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত কেছ হিচাপে ৰিজাৰ্ভ কৰি ৰাখিব লাগে, আৰু যিটো SLR হ'ব, SLRটো গ'ল্ড এণ্ড গভৰ্ণমেণ্ট ছিকিউৰিটিজ ইনভেষ্ট কৰে। তো এইবিলাক হ'ল SLR আৰু CRR দুইটাই ছেইম পাৰ্পজ, ছেইম, যে যেতিয়া মানে ডিপ'জিটৰে যেতিয়া বা কাষ্টমাৰে যেতিয়া বেংকত ডিমাণ্ড দিয়ে, তেওঁলোকে মানি উইথড্ৰ কৰিবলৈ আহে, তো তেতিয়া মানে কি হয় এই যিবিলাক আমি ৰিজাৰ্ভ কৰি ৰাখিছোঁ তাৰ পৰা বেংকে ৰিপে' কৰে। তো সেইটো কাৰণে SLR আৰু CRR মেইনটেইন কৰা হয়। তো ইয়াত CRR ভাৰ্চেছ SLR বেচিছ ফৰ কম্পেৰিজন। ইয়াত আমি বেচিছ ফৰ কম্পেৰিজন মানে কম্পেৰিজনৰ যিটো তুলনাৰ যিটো ভিত্তি, বেচিছ ফৰ কম্পেৰিজন CRR এণ্ড SLR। তো মিনিং ইয়াত ফাৰ্ষ্ট কৈছে, ফাৰ্ষ্ট কম্পেৰিজন ইজ এ মিনিং, বেচিছটো হৈছে মিনিং। চ' মিনিং কি কৈছে, CRR ইজ দ্য পাৰ্চেণ্টেজ অফ মানি হুইচ দ্য বেংক হেজ টু কিপ উইথ দ্য চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া ইন দ্য ফৰ্ম অফ কেছ। আমাৰ চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ আমাৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংকটোৰ নাম CRR, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। তো ইয়াত মানে কেন্দ্ৰীয় বেংকৰ কথা কৈছে, এখন দেশৰ কেন্দ্ৰীয় বেংকৰ, ইণ্ডিয়াৰ কেন্দ্ৰীয় বেংকৰ কথা কৈছে, যিটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, মানে যিটো পাৰ্চেণ্টেজ আমাৰ যিটো ডিপ'জিটৰ যিটো পাৰ্চেণ্টেজ আমি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ৰাখিব লাগে ইন দ্য ফৰ্ম অফ কেছ, নগদ টকাৰ আকাৰত মানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ৰাখিব লাগে, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ হাতত ৰাখিব লাগে। আৰু কৈছে এইটো SLR কৈছে দ্য বেংক হেজ টু কিপ এ চাৰ্টেন পাৰ্চেণ্টেজ অফ দেয়াৰ নেট টাইম এণ্ড ডিমাণ্ড লাইবিলিটিজ, বা আমি পঢ়ি আহিছোঁ নেট টাইম এণ্ড ডিমাণ্ড লাইবিলিটিজ কি, liabilities in the form of liquid asset as specified by RBI, liquid asset। তো লিকুইড এছেট মই ক'লোৱেই যে লিকুইড এছেট হৈছে কেছ, নগদ টকা, সেইটো লিকুইড এছেট কয়, গোল্ড লিকুইড এছেট, তাৰপিছত গভৰ্ণমেণ্ট ছিকিউৰিটিজ, এইবিলাক লিকুইড এছেট। চ' ইয়াত স্পেচিফাইড বাই দ্য RBI মানে RBI মতে লিকুইড এছেট কি, তো সেইকেইটাই হৈছে RBI মতে লিকুইড এছেট। তো RBI যিকেইটা লিকুইড এছেটৰ ইয়াত মেনশ্যন কৰিব, তো সেইকেইটাত ইনভেষ্ট কৰিব লাগে, সেইকেইটাত ইনভেষ্ট কৰি বিনিয়োগ কৰি ৰিজাৰ্ভটো ৰাখিব লাগে। তাৰপিছত কৈছে ৰিজাৰ্ভ ইন দ্য ফৰ্ম অফ, কি আকাৰত আমি ৰিজাৰ্ভ কৰিব পাৰোঁ। তো আমি CRRটো কি হয় কেছ, অকল কেছ ফৰ্মতহে ৰিজাৰ্ভ কৰিব পাৰিম।
মানে নগদ টকাটা আমি ৰিজাৰ্ভ কৰিব ৰাখিব পাৰিম আৰু যেটো SLR টো আমি cash and other assets like gold and government securities which is central state government securities so এইবিলাক যিবিলাক cash বা gold বা government securities মই ক'লোৱে এইবিলাকত ইনভেষ্ট কৰিব লাগে এইবিলাকত ৰিজাৰ্ভ কৰি ৰাখিব লাগে ইয়াৰ ইফেক্ট কি হ'ব ইট কন্ট্ৰলছ দ্য এক্সেছ মানি ফ্লো ইন দ্য ইকনমি যেতিয়া এখন দেশৰ অৰ্থনীতিত যেতিয়া মানি ফ্লোটো এক্সেছ হৈ যায় মুদ্ৰাৰ যেটো প্ৰবাহ যেতিয়া এক্সেছ হৈ যায় তেতিয়া মানে CRR টো ইমপ্লিমেন্ট কৰে CRR টো মেইনটেইন কৰিব লাগে CRR তেতিয়া কি হয় ৰেটটো বঢ়াই দিয়ে যাতে ইয়াত আমাৰ যে মানি যদি এখন অৰ্থনীতিত যে মানি যদি ফ্লোটো বেছি হৈ যায় তেতিয়াকে ইনফ্লেশ্যন হয় মুদ্ৰাস্ফীতি সৃষ্টি হয় মুদ্ৰাস্ফীতি মানে তোমাৰ বস্তুবিলাকৰ দাম বাঢ়িব পইচা ভ্যালুটো কমি যাব মানে বস্তুবিলাকৰ দাম বাঢ়িব তো এইটো কয় মুদ্ৰাস্ফীতি তো এক্সেছ যেতিয়া মানি যেতিয়া প্ৰবাহ যদি ফ্লো হ'বকে মানে মুদ্ৰাৰ যেটো ফ্লো যদি এখন ইকনমি মানে দেশখনৰ কথা কৈছে অৰ্থনীতি আৰু এখন দেশখনৰ অৰ্থনীতি থাকে এখন দেশত তো সো তেতিয়া মানে কি হয় যদি ফ্লোটো বেছি হৈ যায় তো এতিয়া মুদ্ৰাস্ফীতি যেটো সময়ত কয় মুদ্ৰাস্ফীতি মানে ইনফ্লেশ্যন ৰাইজ হ'ব পাৰে সৃষ্টি হ'ব পাৰে তো হেতু কাৰণে কি হয় এই CRR থ্ৰুদি এটো কন্ট্ৰোল কৰে তো SLR কি কৰে ইফেক্ট কি হয় ইয়াৰ ইট হেল্পস ইন মিটিং আউট দ্য আনএক্সপেক্টেড ডিমান্ড অফ এনি ডিপজিটৰ বাই সেলিং দ্য বন্ড সো কি কৰে এই যেটো SLR যে আমি ৰখা হয় এটো কি আনএক্সপেক্টেড ডিমান্ড অফ এ ডিপজিটৰ মানে যেতিয়া এজন ডিপজিটৰ জমাকাৰীয়ে মানে বেংকত আনএক্সপেক্টেডলি মানে কি ঘপককে মানে তৎক্ষণাতে যেতিয়া সাডেনলি মানে কি হয় ডিমান্ড দিয়ে যে বেংকৰ পইচা এটা হিউজ এমাউন্ট মানে উইথড্ৰ কৰিবলৈ যায় তেতিয়া এই SLR টো ইউজ কৰা হয় SLR টো যিমান আমি ৰিজাৰ্ভ কৰি ৰাখো তাৰ পৰা কি হয় সেই যেটো ডিপজিটৰ ডিমান্ডটো মিট কৰিব পাৰে ডিপজিটক সেই তাৰ পৰা পইচা ঘূৰাই দিব পাৰে বেংকে মেইনটেইন উইথ the code maintain কৰা হয় এটো যে মেইনটেইন উইথ তো আমি ক'লো এই CRR টো কোড ৰখা হয় ৰিজাৰ্ভ বেংকত এজ এ কেছ ফৰ্ম ৰখা হয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তো কোড ৰখা হয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু এটো কি হয় বেংক ইটসেলফ সো যেটো SLR যেটো ৰিজাৰ্ভ SLR যেটো পোৰ্শন মানি যেটো ৰিজাৰ্ভ কৰিব লাগে যেটো পোৰ্শন পাৰ্সেন্টেজ মানি ৰিজাৰ্ভ কৰিব লাগে হেতু বেংক ইটসেলফ বেংকে যেটো বেংকে মেইনটেইন কৰিব সেই বেংকে নিজৰ বেংকতে ৰাখিব পাৰে কাৰণ ইনভেষ্টমেন্ট হে কৰিব লাগে হেতুৱে গোল্ড সেইবিলাক মানে যেটো ৰিজাৰ্ভ হ'ব সেই ৰিজাৰ্ভটো মানে কি হয় গোল্ড কেছ টু কেছে গোল্ড আদাৰ গভৰ্নমেন্ট সিকিউৰিটিজ এইবিলাক কিনি থব লাগে মানে পাৰচেজ কৰি থব লাগে তো হেতু বেংকে নিজৰ হেইতে পাৰচেজ কৰি নিজে ৰাখিব পাৰে তো হেকাৰণে বেংক ইটসেলফ বেংকে নিজে ৰাখিব পাৰে তাৰ ৰেগুলেটস মানে হৈছে কেনেকে পৰিচালনা কৰিব মানে কেনেকে ৰেগুলেট কৰিব ৰেগুলেটছত কৈছে যে লিকুইডিটি ইন দ্য ইকনমি তো কি কয় ই যেটো CRR হে CRR কি কয় কেনেকে পৰিচালনা কৰে তো CRR কি কৰে লিকুইডিটি ইন দ্য ইকনমি এখন দেশৰ যেটো তাৰল্যতা মুদ্ৰাৰ যেটো তাৰল্য মুদ্ৰাৰ যেটো লিকুইডিটি মানে কি মুদ্ৰাৰ যেটো তাৰল্য মানে মুদ্ৰাৰ কিমান দেশ এখন ইকনমি এখনলৈ কিমান মুদ্ৰা প্ৰবাহ হৈছে কি সেই যেটো তাৰল্য মানে কিমান প্ৰবাহ হৈছে মুদ্ৰা অৰ্থনীতিখনত যে মুদ্ৰা বেছিকৈ প্ৰবাহ হোৱাৰ কাৰণে ইনফ্লেশ্যন হৈছে নি সো সেই লিকুইডিটিটো মেইনটেইন কৰে ৰেগুলেট কৰে তো লিকুইডিটিটো মেইনটেইন কৰা এটা মানে CRR টো লিকুইডিটিটো মেইনটেইন কৰে তাৰল্য যেটো এখন অৰ্থনীতিৰ যেটো তাৰল্যতা সেই তাৰল্যটো মেইনটেইন আৰু ইট কৈছে SLR কি কয় SLR কি ৰেগুলেট কৰে ক্ৰেডিট গ্ৰোথ অফ দ্য ইকনমি যেটো ক্ৰেডিট গ্ৰোথ মানে কি হয় বেংকে যদি SLR ৰেটটো বঢ়াই দিয়ে তো SLR টো কেলে ৰখা হয় তো বেংকৰ কাস্টমাৰৰ ডিমান্ড মিট কৰিবলৈ তো বেংকে যদি SLR টো মেইনটেইন কৰিবলৈ নকলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া যদি SLR টো মেইনটেইন কৰিব নিলেন কি হ'ল তেতিয়া যদি 100 रुपीस যদি বেংকে একসেপ্ট কৰে গুটি 100 रुपीस লোন হিচাপে দিব পাৰিলেন লেন্ড কৰিব পাৰিলেন লোন হিচাপে দিব পাৰিলেন তো সেই কাৰণে কি SLR টো তেতিয়া মানে কি হ'ল তে 100 रुपीस লোন দিব পাৰিলেন কিন্তু SLR মেইনটেইন কৰাৰ কাৰণে কি হয় বেংকে যিমানটো পইচা ডিপোজিট ৰিসিপ্ট একসেপ্ট কৰে তো সিমানটো লোন হিচাপে দিব নোৱাৰে সো ক্ৰেডিট গ্ৰোথ ইন দ্য ইকনমি তো এখন অৰ্থনীতিত ক্ৰেডিটৰ গ্ৰোথটো মানে যেটো আমাৰ যেটো কি কব
যেটো লোনৰ যেটো ক্ৰেডিট মানে ইয়াত লোন কথা কৈছে যেটো অগ্ৰিম অসমীয়াত যেটো ক্ৰেডিট কয় অগ্ৰিম সো সেই লোন কি হয় গ্ৰোথটো এখন ইকনমি মেইনটেইন কৰে ৰেগুলেট কৰে এখন ইকনমি ক্ৰেডিট মানে তাৰ লোনৰ যেটো গ্ৰোথ লোনৰ যেটো বৃদ্ধি লোনৰ বৃদ্ধি কৰাটো ৰেগুলেট কৰে কন্ট্ৰোল কৰে মানে নিয়ন্ত্ৰণ কৰে তাৰপিছত ইন্টাৰেষ্ট অন ৰিজাৰ্ভ তো CRR ৰিজাৰ্ভ SLR এটা আছে ৰিজাৰ্ভ সো এইকেইটাত ইন্টাৰেষ্ট অন ৰিজাৰ্ভ ইয়াৰ ওপৰত ইন্টাৰেষ্ট কেনে ইন্টাৰেষ্ট পাই নাপায় সেইটো কৈছে তো CRR কি কৈছে বেংকছ ডাজ নট আৰ্ন এনি ইন্টাৰেষ্ট অন দ্য এমাউণ্ট ডিপজিটেড ইন CRR সো যেটো CRR ৰিজাৰ্ভ কৰি ৰাখিব লাগে তাৰ ওপৰত বেংকে কোনো ইন্টাৰেষ্ট নাপায় তাৰ ওপৰত সেই মানিটো ৰিজাৰ্ভ কৰি ৰাখিলে কাৰণ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া হাতত ৰাখিব লাগে তো সেই মানিটোৰ ওপৰত কোনো ধৰণৰ ইন্টাৰেষ্ট নাপায় কোনো ধৰণৰ সুদ নাপায় কিন্তু ইয়াত SLR ক্ষেত্ৰত কি কৈছে বেংকছ কেন আৰ্ন ইন্টাৰেষ্ট অন SLR সো SLR হিচাপে যেটো যে এমাউণ্ট আমি ডিপজিট কৰি ৰাখিব লাগে ৰিজাৰ্ভ কৰি ৰাখিব লাগে তো সেই এমাউণ্টৰ ওপৰত কেন আৰ্ন ইন্টাৰেষ্ট আৰ্ন কৰিব পাৰে সো আজি ভিডিঅ'টো ইমানেই সো আশা কৰোঁ তোমালোকে ভাল পাবা সো থেংক ইউ